আৰু মহানগৰ আৰক্ষীৰ এটা বিশেষ ভিডিঅ' আমাৰ হাতত আহি পৰিছে যে মহানগৰ আৰক্ষীৰ খকুৱা স্বভাৱটো এতিয়াও যোৱা নাই কাপোৰৰ ব্যৱসায়ীৰ পৰা চান্দা তুলিছে গৰচুক আৰক্ষী আৰু কেমেৰাত বন্দী হৈছে এবিলাক দৃশ্য আমি প্ৰথমটো দৃশ্য আপোনালোকক দেখাব খুজিছো আজবিটি মনিৰাম তেজচন্দ্ৰৰ সমূহতে হে মানুহকেইটাই ফুটপাথত কাপোৰ বিক্ৰী কৰি আছে দেখিছেনে পুলিচে তেতিয়াবৰ বা সেই মানুহকেইটাক মাতি আছে এতিয়া চাব হেই হেজনতো আহিছে প্ৰথমতে 50 টকা দিয়ে নেকি নলওঁৱে সুধিছে আৰু পইচা দি চাহ পানী খাব লাগিব এইটো জনাবই আহিছে এইয়া ইয়াৰ পকেটৰ পৰা পইচা ওলাইছে জনাবতোৱে চাই ৰখক এইয়া ইয়া পইচা দিব চাইছে 50 টকা দিছিল বোধহয় 50 টকা নামানে আৰু ওলাবৰ পইচা সেই মানুহকেইটা কষ্ট কৰি খাই আছে ফুটপাথত দোকান দিয়ে তাতো পইচা ল'ব লাগে নে চৰকাৰী দৰমহা দি নুকুলে হাই দে মানৱতা আকৌ ভাই ইয়া ইয়া পকেটৰ পৰা ওলাই কিনে দিলে ইয়া ল'লা এতিয়া যাব ৰস্তে কি এটা দুখ লগা ভিডিঅ' সাধাৰণ সাধাৰণ মানুহ সাধাৰণ সাধাৰণ ব্যৱসায় কৰে তাহাঁতৰ পৰাও যদি টকা খায় অসম আৰক্ষীৰ কি হ'ব ধৃতিৰাজ ঋতুস্মিন চাওক এটা চাঞ্চল্যকৰ ভিডিঅ' আৰু এই ভিডিঅ'টোত ইতিমধ্যে যিগৰাকী ব্যক্তিয়ে ইতিমধ্যে সেই কথা উল্লেখ কৰি আছে সেই ব্যক্তিগৰাকীৰ লগত আমাৰ কিছু সময় পূৰ্বে আচলতে টেলিফোনিক বাৰ্তালাপ হৈছিল আৰু এটা কথা পুনৰবাৰ স্পষ্ট হৈ পৰিছে অকল কাপোৰ ব্যৱসায়ীয়ে নহয় আৰক্ষীৰ টাৰ্গেটত অকল এই অকল কাপোৰ ব্যৱসায়ীয়ে নহয় তাতে থকা যথেষ্ট সংখ্যক আন ব্যৱসায়ীৰ সৈতে জড়িত একাংশ লোকৰ পৰা এনেধৰণে আৰক্ষীয়ে ধন দাবী কৰাৰ ঘটনা ইতিমধ্যে পুৰণি কেইবাবাৰো এই বিৰুদ্ধে গড়চুক আৰক্ষীৰ কাষ চাপিছিল কেইবাগৰাকীও ভুক্তভোগী কিন্তু ইয়াৰ পিছতো ভুক্তভোগী ব্যৱসায়ীসকলৰ মন্তব্য আচলতে কিয় গুৰুত্ব সহকাৰে আৰক্ষীয়ে নলয় সেই কথা অতি তাৎপৰ্যপূৰ্ণ কাৰণ হয়তো প্ৰায় 3-4 মাহৰ পূৰ্বেই সেই আৰক্ষী থানাখনেৰে দুগৰাকীকৈ ইতিমধ্যে কনিষ্টবলক নিলম্বন কৰা হৈছিল তাৰ পৰা ইতিমধ্যে স্থানান্তৰ কৰা হৈছিল আৰু এমাহ পূৰ্বেই পুনৰবাৰ এগৰাকী নতুন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক ইতিমধ্যে তাত নিযুক্ত কৰা হৈছিল গগৈ উপাধিৰ OC গৰাকী তাত অহাৰ পিছতো আচলতে কেনেধৰণে এইসমূহ কাৰ্যকলাপ আচলতে তাত এতিয়াও সক্ৰিয় হৈ আছে আৰক্ষীৰ এইসমূহ 2 নম্বৰী কাম আচলতে আৰু কিমান দিনলৈ চলিব এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্ন ঋতুস্মিন আৰু এই মুহূৰ্তত আন এটা বিস্ফোৰক তথ্য যদি মই ক'বলৈ যাওঁ কেইবাটাও অভিযোগ আমি ইতিমধ্যে NB News লাভ কৰিছোঁ সমগ্ৰ গড়চুক আৰু জালুকবাৰী আৰক্ষীত এই মুহূৰ্তত গো মাংস নিষিদ্ধ কৰা হৈছে গো মাংসৰ প্ৰসংগটো যদি আমি ক'বলৈ যাওঁ গো মাংস বন্ধ কৰাৰ নামতো গো মাংসৰ বিৰুদ্ধে আৰক্ষী তথা GMCৰ অভিযানৰ নামতো কিন্তু একাংশ আৰক্ষীৰ এনেধৰণে লোভীয়া বিষয়া তথা কৰ্মচাৰীয়ে গো মাংসৰ ব্যৱসায়ৰ পৰাও কিন্তু আচলতে তেওঁলোকে লাখে লাখে ধন তেওঁলোকে ধন দাবী কৰাৰ ইতিমধ্যে কেইবাটাও অভিযোগ আহিছে আৰু সেই অভিযোগৰ সত্যতা নিৰূপণ আমি NB News কৰি আছোঁ সঠিক সময়ত আমি সেইসমূহ তথ্য সহকাৰে পুনৰবাৰ পোহৰলৈ আনিম কিন্তু এই বিশেষ ভিডিঅ'টোত মই মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্ট পাপুক দেখুৱাবলৈ আপোনাক আহ্বান কৰিছোঁ এটা বিশেষ সম্প্ৰদায়ৰ কেইবাগৰাকীও ব্যৱসায়ী যিহেতু কেইবাগৰাকীও মোল্লাক এই ভিডিঅ'টোত দেখা গৈছে কেইবাগৰাকীও মুছলমান সাজ পৰিহিত মুছলিম সাজ পৰিহিত কেইবাগৰাকী লোকক দেখিবলৈ পোৱা গৈছে আচলতে এইসমূহ সংখ্যালঘু অঞ্চলত এনেধৰণেই আচলতে তেওঁলোকৰ যি শিক্ষাৰ অভাৱ আচলতে তেওঁলোকে যিহেতু হাতে কামে আচলতে কষ্ট কৰি আচলতে খোৱা খাটি খোৱা এগৰাকীকৈ ব্যৱসায়ী ৰাষ্ট্ৰীয় ঘাইপথ 27ৰ নিচেই কাষত অৱস্থিত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰৰ সন্মুখতে এই ঘটনা এনেধৰণে প্ৰায় প্ৰতিদিনে সংঘটিত হৈ থকাৰ কিছু খবৰ আমি লাভ কৰিছিলোঁ আৰু আজি আমি এই বিশেষ সময়খিনিতে আচলতে আমাৰ স্থানীয় সাংবাদিকগৰাকীৰ জৰিয়তে আমি সেই দৃশ্য আমি কেমেৰাত ইতিমধ্যে আবদ্ধ কৰিবলৈ সক্ষম হৈছিলোঁ আৰু সেই সময়টো এটা কথা স্পষ্ট হৈ পৰিছে একাংশ ধৰ্মীয় সংখ্যালঘু লোকৰ আচলতে নিৰ্লিপ্ততাৰ আচলতে তেওঁলোকৰ যি শৈক্ষিক অভাৱ আচলতে শিক্ষাৰ অভাৱৰ আচলতে এনেধৰণে তেওঁলোকে পুতক তুলিছে নেকি এনেধৰণে আৰক্ষীয়ে তেওঁলোকৰ সুযোগ লৈছে নেকি এই সময়ত এটা ডাঙৰ প্ৰশ্ন আৰু যি সময়ত মই পুনৰবাৰ কৈছোঁ গো মাংস প্ৰসংগটো ইতিমধ্যে গো মাংস নিষিদ্ধ কৰাৰ পিছতো ৰাজ্যত এনেধৰণে আৰক্ষীয়ে হয়তো বহু আৰক্ষীয়ে সঁচাকৈ আচলতে গো মাংসৰ বিৰুদ্ধে তেওঁলোকে অভিযান চলাইছে কিন্তু আন একাংশই এনেধৰণে অভিযানৰ নামত তেওঁলোকে
লাখে লাখে ধন তেওঁলোকে ধন দাবী কৰাৰ যি গুৰুতৰ অভিযোগ আহিছিলে সেই অভিযোগৰ কিন্তু এই মুহূৰ্তত তাৎপৰ্য যথেষ্ট বহন কৰিছে কাৰণ তেওঁলোকে কিছু কাপোৰৰ ব্যৱসায়ীকে সৰু সৰু কাপোৰৰ ব্যৱসায়ীকে যদি তেওঁলোকে 50-100 টকাকে যদি তেওঁলোকে এৰি দিবলৈ ৰাজি হোৱা নাই তেনেহ'লে আপুনি ভাবক যিসমূহ গো মাংসৰ ব্যৱসায়ী আছে বা যিসমূহ আন অপৰাধজনিত যিসমূহ বৃহত্তৰ জিনিয়াছ ক্ৰাইমৰ যিসমূহ অপৰাধী আছে সেইসমূহ অপৰাধীৰ পৰা সেইসমূহ দাগী অপৰাধীৰ পৰা বা সেই তেনেসমূহ কলা ব্যৱসায়ীৰ পৰা অসম আৰক্ষীয়ে তথা গড়চুক আৰক্ষীয়ে তথা জালুকবাৰী আৰক্ষীকে ধৰি আৰক্ষীৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন থানাই বিভিন্ন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াৰ নেতৃত্বত কিমান ধন দাবী কৰিব পাৰে এই মুহূৰ্তত আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ বাবে এক ডাঙৰ প্ৰশ্ন হৈ পৰিছে। ঋতুস্মিন চাইছোঁ আৰু ভিডিঅ'টো প্ৰথম পৰা দেখুৱাইছোঁ আপোনালোকক আৰু এবাৰ চাওক যে কিমান সৰু সৰু বেপাৰ বাণিজ্য কৰা লোকৰ পৰা কিদৰে টকা খাই পুলিছে আমি উইথ এম্বিয়েন্স দেখুৱাম প্ৰথমৰ পৰা দেখুৱাম। আই এছ বি টি মণিৰাম ট্ৰেড চেণ্টাৰৰ সন্মুখতে সেই মানুহকেইটাই ফুটপাথত কাপোৰ বিক্ৰী কৰি আছে দেখিছেনে, পুলিচে টেটৰ বা সেই মানুহকেইটাক মাতিয়ে আছে। এতিয়া চাব এই সেইজনতো আহিছে, প্ৰথমতে 50 টকা দিয়ে নেকি নলওঁৱে, সুধিছে আৰু পইচা দিয়ে চাহ পানী খাব লাগিব, এইটো জনাবই আহিছে। এইয়া ইয়াৰ পকেটৰ পৰা পইচা ওলাইছে জনাবতোই, চাই ৰখক এইয়া ইয়াৰ পইচা দিব চাইছে, 50 টকা দিছিল বোধহয়, 50 টকা নামানে। আৰু ওলাবৰ পইচা সেই মানুহকেইটা কষ্ট কৰি খাই আছে ফুটপাথত দোকান দিয়ে, তাতো পইচা ল'ব লাগে নে, চৰকাৰী দৰমহা দি নুকুলে হাই দে মানৱতা, আকৌ ভাই ইয়া ইয়া পকেটৰ পৰা উলিয়াই কেনে দিলা ইয়া ল'লা, এতিয়া যাব ৰস্তে কি পকেটত পইচাকেইটা ল'লা ৰাই ইয়া পকেটত ভৰে ল'লা লৈ কেনে গেল। আৰু এইখন হৈছে পুলিচৰ গাড়ী, আই এছ বি টি মণিৰাম ট্ৰেড চেণ্টাৰৰ সন্মুখতে সেই মানুহকেইটাই ফুটপাথত কাপোৰ বিক্ৰী কৰি আছে দেখিছেনে, পুলিচে টেটৰ বা সেই মানুহকেইটাক মাতিয়ে আছে। এতিয়া চাব এই সেইজনতো আহিছে, প্ৰথমতে 50 টকা দিয়ে নেকি নলওঁৱে, সুধিছে আৰু পইচা দিয়ে চাহ পানী খাব লাগিব, এইটো জনাবই আহিছে। আৰু এয়াই গড়চুক আৰক্ষীৰ অৱস্থা আমি দেখুৱাইছোঁ, 50 টকা 100 টকা 150 টকাও যদি মহানগৰ আৰক্ষীয়ে খাবলৈ ধৰে কি হ'ব।